মানে এনেকুৱা এটা জায়গাত এই মুহূৰ্তত আছো মোৰ যে পিছফালৰ গাঁওখন আছে এখন হৈছে বাগটুকৰা বুলি কয় গাঁওখন আৰু এই বাগটুকৰা গাঁওখন হল আমাৰ অসমৰ গাঁও ইন্টাৰেষ্টিংলি ইয়াৰ পৰা ঠিক 100 মিটাৰ বাওঁফালে ৱেষ্ট বেংগল হয় পশ্চিমবংগ আৰু 700 মিটাৰ সোঁফালে পশ্চিমবংগ আমাৰ গাঁওখন মাজত আছে আমাৰ যিখন গাঁও বাগটুকৰা এই গাঁওখনত মঠাউৰি নাছিলে गति के स्थानीय राइजे मोक आगरपा जाना आमार य अंचल प्राक्तन विधायक अश्विन रय सरकार डांगरिया मोक कैसे ये गति के आज आहिलु आहि मानुखिनिर लगत निजे कथा पतार व्यवस्था करिलु आरु एटा कथा एनेकुवा देखिलु जे बेंगलर कामखिनि किन्तु होय आसे आमार कामखिनि हुआ नाय गति के आमार कामखिनि नहब एतु ভাল কথা নহয় মই राइजर आगत प्रतिश्रुति दि गलु ये जी 1100 मिटार 1000 मिटार मठाउरी लगे सी मठाउरीखिनि आमी अति सोनकाले करिम नवेम्बर डिसेम्बर आम बरखुणर सीजन शेष हर बारिषा शेष हर आम इते आम मठाउरी बनम और मठाउरी बनाय आम मानुखिनि বাগটুকৰা गाँव मानुखिनि आम सुरक्षित करिम यार लगे लगे आज आम अंचल चालू आम ताते जो बस आगते दादा पंचायत बांध आ ভোলাৰখাস এখন গাঁও তাতে আমাৰ গঙ্গাধৰ নদীতে তাতে পঞ্চায়তৰ বান্ধ আছিলে পঞ্চায়তৰ বান্ধটো ছিগি গৈছিল আমি এইবেলি এই বছৰ আমি আহৈ কোটি টকা খৰচ কৰি প্ৰায় 1.5 কিলোমিটাৰ সেই মঠাউৰিটোৰ পুনৰনিৰ্মাণ কৰিলোঁ যাৰ ফলত প্ৰায় 40খন গাঁৱৰ মানুহ বানপানীৰ পৰা বাচিছে এই দুটা কাম সাবলৈকে মূলতে ইয়ালৈকে আহিছিলোঁ প্ৰথমটো হ'ল যে ভোলাৰখাস গাঁৱৰ আমি যিটো মঠাউৰি বনালোঁ সেইটো কেনেকৈ হ'ল সেইটো চালোঁ আৰু আহিলু বাগটুকৰা গাঁও বাগটুকৰা গাঁৱৰ বাওঁফালে পশ্চিমবংগ সোঁফালে পশ্চিমবংগ মাজত আমাৰ গাঁওখনত মঠাউৰি নাই গতিকে মই মঠাউৰিটো কৰি দিম বুলি প্ৰতিশ্ৰুতি দি গৈছোঁ অতি সোনকালে আকৌ কৈছোঁ নৱেম্বৰ খুব বেছি ডিচেম্বৰ মাহত জিও মেগা টিউবৰে আমি উন্নত প্ৰযুক্তিৰ এটা আমি উদ্ভাৱন আমি কৰিছোঁ আমি উদ্ভাৱন বুলি ক'লে ভুল হ'ব আমি উন্নত প্ৰযুক্তি আমি আনাৰ ব্যৱস্থা কৰিছোঁ যিটোৱে নেকি এই বছৰ আমি অসমত যিমান কেইটা মঠাউৰি ভাঙিলে আমাৰ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰে হওক বা পঞ্চায়ত বান্ধিয়ে হওক গোটেই মঠাউৰিবিলাক আমি জিঅ' মেগা টিউবৰে বান্ধিলোঁ আমাৰ মাজুলীৰ জুবিনীধাৰী মঠাউৰিয়ে হওক বা টেঙাখাটৰ আমাৰ বুঢ়ীদিহিং নদীৰ মঠাউৰিয়ে হওক বা ব্ৰহ্মপুত্ৰৰ বংকোৱাল আমাৰ বোকাখাটৰ বংকোৱালেই হওক আৰু আমাৰ হাতিমুৰাই হওক এই গোটেইবিলাক আমি জিঅ' মেগা টিউবৰে আমি বান্ধি সম্পূৰ্ণ কৰিলোঁ বৰাক ভেলিটো কেইবাটাও ব্ৰিজ হৈছিল সেইকেইটাও সম্পূৰ্ণ কৰিলোঁ আৰু এতিয়া আমি পঞ্চায়তৰ যিকেইটা বান্ধ য'ত য'ত ভাঙিছিল তাক মেগা টিউবৰে আমি বান্ধিছোঁ মেগা টিউবটো পানীয়ে উঠাই নিয়াটো ইমান সম্ভৱ নহয় গতিকে আমি আকৌ কৈছোঁ এটা উন্নত প্ৰযুক্তিবিদ্যা সেই প্ৰযুক্তিবিদ্যাৰে আমি অনাগত সময়ত অসমৰ মঠাউৰিসমূহ ষ্ট্ৰং কৰিবলৈকে কাম যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।